আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ এ বিজেপি চৰকাৰখনক লগতে আৰ এছ এছক যে গো আইন আনি তেওঁলোকে সাম্প্ৰদায়িক ৰাজনীতিকৰণ কৰিব বিচাৰিছে। আমি সম্পূৰ্ণকৈ বিৰোধিতা কৰিছোঁ, স্পষ্টকৈ কৈছোঁ যে এই গো আইনখন বাতিল কৰিব লাগিব। প্ৰথম কথা, দ্য আছাম কেটেল প্ৰিজাৰ্ভেশ্যন বিল 2000 যি বিল আনিছে তাৰ প্ৰথমতে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতি আমি ইয়াক নাকচ কৰিছোঁ। এই গো সুৰক্ষা আইনখনক লৈ ভবা হৈছে যে মুছলমানসকল আটাইতকৈ বেছি ক্ষতি হ'ব। আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ হিমন্ত বিশ্ব শৰ্মাক, মুছলমানসকল গৰু মাংস নাখালে মৰি যাব নেকি? ये जो मोमेंट चल रहा है, ये मोमेंट आप लोग देख रहा है, जो काउ के ऊपर बिल लाया गया है नया नया, इस बिल में हमारे जो काउ का नया नया कानून आया है, उस कानून के जरिए काउ को जो लीगल जो किना बेचक जो होता है, जो बिजनेस होता है, ये बिजनेस टोटली खत्म करने के लिए इस सरकार ने प्रयास किया। हमारा ये बोडमसा है, यहाँ एक तिनिसगढ़ का सबसे बड़ा काउ के ऊपर बाजार है। इस बाजार को ये ढंग से ये खत्म करने के लिए वो लोग लगा हुआ है। तो हम लोग ये चाहता है कि ये जो सांप्रदायिक बिल है, ये जो काउ के ऊपर जो एंट्री बिल आया है, ये बंद होना चाहिए। ये बिल के अगेंस्ट में हम जो किसान मुक्ति संघर्ष समिति है, जो सत्ता मुक्ति संघर्ष समिति है, ये समिति हम लोग अगेंस्ट कर रहा है। हम लोग का पहला बात यही है कि ये बिल बंद करना चाहिए। ये जो सांप्रदायिक बिल आया गया है, ये असम में एक सांप्रदायिक बहुत बड़ा बीमा जैसा होगा, जो हिंदू मुसलमान जैसा एक पैटर्न लाना गया है। लेकिन इस बिल के जरिए, ये जो काउ का ऊपर बिल लाया गया है, इस बिल के जरिए बेसिकली जो हिंदू लोग है, उन लोगों को खत्म करने के लिए ये सरकार प्रयत्न कर रहा है। ये लोग गुरखा कम्युनिटी को खत्म करना चाहता है, ये लोग मराठ कम्युनिटी को खत्म करना चाहता है, ये लोग मिस्लिम कम्युनिटी को खत्म करना चाहता है। आप लोग देख रहा है कि इस बिल के जरिए जो लोकल जो काउ पालन करता है, जो लोग अपने घर में काउ रखता है, उन लोग अगले आने वाला समय में काउ को बेच नहीं सकते हैं। तो हम लोग का बेसिकली डिमांड यही है, इस बिल को जल्द से जल्द खत्म किया जाए, इस बिल को जल्द से जल्द अंतिम किया जाए। यही हमारी बेसिकली डिमांड। চব গৌ বিধেয়ক আইনখন গৃহীত হোৱাৰ পাছত আজি উজনি অসমৰ পেঙেৰীত আটাইতকৈ ডাঙৰ গৌ বজাৰৰ পৰাই আমি ছাত্ৰমুখী সংগ্ৰাম সমিতি পেঙেৰী প্ৰদুমচা আঞ্চলিক কমিটিয়ে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকাত ডাক কাৰ্যসূচীৰে আজি এই গৌ বিধেয়ক বাতিলৰ দাবী আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ এ বিজেপি চৰকাৰখনক লগতে আৰ এছ এছক যে গৌ আইন আনি তেওঁলোকে সাম্প্ৰদায়িক ৰাজনীতিকৰণ কৰিব বিচাৰিছে। আমি সকলোৱে জানো যে অসম এখন কৃষি প্ৰধান ৰাজ্য, অসম এখন কৃষি প্ৰধান ৰাজ্য, তেনেস্থলত এই গৌ বিধেয়কখন আনি তেওঁলোকে গৃহীত আমাৰ অসমৰ থলুৱা কৃষকসকলক মাতামাৰিব বিচাৰিছে। আমি জানো যে এই আইনখনৰ যোগেদি কোৱা হৈছে যে 14 বছৰৰ পাছতহে গৰু বিক্ৰী কৰিব পাৰিব। আমি জানো যে এটা গৰু আমি 4 বছৰ হওঁতে এই গৰুটোক আমি হাল বোৱা আমি আৰম্ভ কৰোঁ, আৰু এটা গৰুৱে অন্তত 4 বছৰ বা 5 বছৰ এই হাল বোৱা পাৰে। তেনেস্থলত কিন্তু আমি 4 বছৰ গৈ এটা গৰু এনেকৈ আমি পুহিব নোৱাৰোঁ, ইয়াৰ ধৰক আমি গৰুটোক বিক্ৰী কৰি দিওঁ। কিন্তু এই চৰকাৰখনে কৈছে যে এই গৌ বিধেয়ক আইনত আইনখনে কৈছে যে 14 বছৰ পাছতে গৰু আমাৰ বিক্ৰী কৰিব পাৰিব। গতিকে কেনেকৈ
ধৰণৰ হাস্যকৰ কথা। আমি সম্পূৰ্ণে ক'ব বিচাৰিছোঁ বিজেপি চৰকাৰখনক যে আইনখনৰ জৰিয়তে আমাৰ কৃষকসকলক, আমাৰ নেপালী সম্প্ৰদায়, আমাৰ গুৰ্খা সম্প্ৰদায় কমিউনিটি ৰাইজক, আমাৰ অসমৰ থলুৱা কৃষকসকলক এই চৰকাৰখনে মাধ্যমৰ আইনৰ বাবে এই গো বিধেয়ক আইনখন আনিছে। ইয়াক আমি সম্পূৰ্ণকৈ বিৰোধিতা কৰিছোঁ, স্পষ্টকৈ কৈছোঁ যে এই গো আইনখন বাতিল কৰিব লাগিব। অন্যথা কিন্তু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰান্তে প্ৰান্তে কিন্তু এই গো আইন বাতিল দাবীত আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিব। আৰু স্পষ্টকৈ আমি হিমন্ত বিশ্ব শৰ্মাক ক'ব বিচাৰিছোঁ, প্ৰথম কথা, দ্য আছাম কেটেল প্ৰিজাৰ্ভেশ্যন বিল 2000 যি বিল আনিছে তাৰ আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে, কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমি ইয়াক নাকচ কৰিছোঁ। ইয়াক আমি কোনো পৰ্যায়ত গ্ৰহণ কৰিব নোৱাৰোঁ। আৰু বিজেপিয়ে যি বিশেষ সম্প্ৰদায়ক এটেকিং কৰি, বিশেষ সম্প্ৰদায় তেওঁলোকে যে আক্ৰমণৰ লক্ষ্য কৰি এই বিলখন আনিছে, আমি এই বিজেপি চৰকাৰ ক'বলৈ বিচাৰিছোঁ, পেঙৰে বজাৰ যিখন আমাৰ গৰু বজাৰ, এই বজাৰত আপুনি সেই সম্প্ৰদায়ৰ মানুহ এজন গৰু বিচাৰি নাপাব। এই বজাৰ হৈছে অসমৰ উজনি আটাইতকৈ বৃহত্তৰ এখন বজাৰ যত গৰু বেপাৰ হয়। আজি এই বেপাৰ বন্ধ কৰিবলৈ কিয় বিচাৰিছে সেই প্ৰশ্ন, যদি আজি এই বিলখন তেতিয়াহ'লে এটা কথা অত্যন্ত স্পষ্ট যে মানুহবোৰে নিজক গৰু বিক্ৰী কৰিব নোৱাৰিব। গৰু বিক্ৰী কৰা আমাৰ যি খাটিক অসমীয়া তেওঁলোক এনেদৰে ৰিজাৰ্ভ বেংক ধৰে, তেওঁলোকে যেতিয়া মন যায় এই নিজৰ গাই গৰু বিক্ৰী কৰি তেওঁলোকে বজাৰলৈ যায়, তেওঁলোকে মেডিকেল যায়, ল'ৰা ছোৱালী পঢ়ায়। গতিকে এই গোটেই বিলাকৰ ধ্বংস কাৰ্যপন্থা লৈছে, এই কাৰ্যপন্থা আচলতে গ্ৰাম্যক ভংগ কৰিবলৈ লৈছে বুলি আমি বিজেপি চৰকাৰ। আৰু দ্বিতীয়তে আমি ক'বলৈ বিচাৰিছোঁ, গৰু সুৰক্ষা আইন এই বিলখন যেতিয়াই তেওঁলোকে গৃহীত কৰিব, তেতিয়া কিন্তু অসমীয়া জাতি, অসমীয়া স্বাভিমানী, অসমীয়া জাতি জনগোষ্ঠী যিমানখিনি আটাইকৈ জনগোষ্ঠী তেওঁলোকৰ সংস্কৃতিৰ পৰা আমি সকলোৱে জানো, পুৰুষা জনগোষ্ঠী, চাহ জনগোষ্ঠী, মৰাণ, মটক, আহোম, কোচক বংশী, তিৱাক, প্ৰতিটো জাতি জনগোষ্ঠী বাদ্য অস্ত্ৰবোৰ আছে, ঢোল বাজনাবোৰ আছে, ঢোল বাজনা ক'ৰ পৰা বজায়, এই কোচাল পৰা বজায়, এইখিনি আহিছে। আৰু আপুনি কৈছে 14 বছৰ বিক্ৰী কৰিব পাৰে, গাই গৰু গাই এক্সিডেণ্ট কৰা গৰু বিক্ৰী কৰিব পাৰে, ভিক্ষা চাৰি পেলাই আনিব লাগিব নেকি? কিমানখিনি দুৰ্নীতি চলিব, কিমানখিনি মানুহবোৰক সম্পূৰ্ণভাৱে বিলখন আনা হৈছে বুলি আমি।